মানে নামনি সুবনশিৰ জলবিদ্যুৎ প্ৰকল্পটো ভাঙি দিব লাগে এই প্ৰকল্পটো যদি চাগে তেতিয়া কোনোপধ্যে মানুহ কেতিয়াও তাৰ তলৰ মানুহবিলাক কোনোপধ্যে নিৰাপদ নহয় আৰু এই প্ৰকল্পটোৰ পৰা লাভটো অসমৰ একোৱেই নহয় আপোনালোকে সকলোৱে জানে মাত্ৰ পঁচিছ মেগাবটৰ বিজুলী পাব দুহেজাৰ মেগাবটৰ পৰা ফ্ৰী কে বাকী সেইকাৰণে এই প্ৰকল্পটোৰ পৰা যিহেতু একো লাভ নহয় বৰং এই প্ৰকল্পটোৱে সোৱণশিৰি নদীখনক মাৰি পেলাব অৰুণাচলৰ মানুহক পানীত ডুবাব ওপৰৰ ফালে তলৰ ফালে আমাৰ নদী শুকুৱাই দিব নদী বান্ধ ভাগিলে বহুত মানুহ মৰিব সোৱনশিৰি নদীত এতিয়া বালি উঠায় শিল উঠায় পাঁচ লাখমান মানুহ চলি থাকে সেই মানুহবিলাকৰ জীৱিকা নাইকিয়া হ'ব অথচ এই প্ৰকল্পটোৰ পৰা আমি কিমান বিছ পঁচিছজন মানুহক হয়তো পাৰ্মানেণ্ট চাকৰি পাব গতিকে এই প্ৰকল্পটোৰ পৰা আমাৰ একো উপকাৰ নাই এতিয়া আনচাষ্টেইনেবল এতিয়া মানে যিটো খাদ্য পাৱাৰ যিটো প্ৰডাকশ্যন এইটোৰ ওপৰত কাৰো এতিয়া পৃথিৱীত ভৰসা নাই গতিকে মই ভাবোঁ যে নামনি সোৱণশিৰ জলবিদ্যুৎ প্ৰকল্পটো ভাঙি দিব লাগে এইটো বন্ধ কৰি দিব লাগে এইটো স্ক্ৰেপ কৰিব লাগে আৰু এইটো স্ক্ৰেপ কৰি লৈ মই ভাবোঁ যে অসমৰ মানুহক নিৰাপত্তা দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে অকল শ্ৰমিকসকল নহয় মই ভাবোঁ যে শ্ৰমিকসকল তাততো বাৰম্বাৰ ইজনৰ পিছত সিজন মানুহ মৰি আছে কেতিয়াবা পাৱাৰ হাউচ ভাগি গৈছে কেতিয়াবা টানেল খহি গৈছে কেতিয়াবা কোফাৰ ডেম ভাগিছে কেতিয়াবা মেইন ডেমৰ ওপৰত এনেকুৱা ধৰণৰ বিপৰ্যয় নামিছে মানে এফালৰ পৰা এইটো একদম নিশ্চিন্ত হৈ আছে যে ইতিমধ্যে সকলো বিজ্ঞান বিশেষজ্ঞই কৈ দিছে যে যিটো শিলৰ ওপৰত এই বৃহৎ নদী বান্ধটো বনাইছে সেই শিলটো নিজে এটা মৰা শিল গতিকে সেই শিলটোৰ ওপৰত কেতিয়াও ইমান ডাঙৰ নদী বান্ধ বনাব নোৱাৰি ই আনচেফ দ্বিতীয়তে যি যি দুটা পাহাৰৰ মাজত এই নদী বান্ধটো বনোৱা হৈছে সেই দুটা পাহাৰৰ এবুটমেণ্ট দুটা পাহাৰ দুটা খহি আহি আছে গতিকে বিপৰ্যয় হবই এই প্ৰকল্প কোনোপধ্যে কেতিয়াও চেফ নহয় গতিকে মই ভাবো যে নামনি সুমনখি জলবিদ্যুৎ প্ৰকল্প বন্ধ কৰি দিব লাগে